ধন সম্পত্তি, সা সন্মান, মনৰ পচন্দৰ চাকৰি, মনৰ পচন্দৰ ব্যৱসায়, মনৰ পচন্দৰ যিজনক আপুনি ভাল পায় তেখেতৰ লগত বিবাহ হ'বনে নাই, আপোনাৰ সন্তান কেইটা হ'ব, এই সকলো চিক্ৰেট এই ভিডিঅ'টিত সোমাই আছে। হয়, এই সকলো চিক্ৰেট আপোনাৰ হাতৰ মুঠিত সোমাই আছে। আপোনাৰ হাতৰ ৰেখাৰ মাজত এনে কিছুমান চাইন আছে, এনে কিছুমান চিম্বলছ আছে, যিটো আজিৰ এই ভিডিঅ'টিত মই ক'বলৈ ওলাইছোঁ। আৰু এই ভিডিঅ'টি যদি আপুনি শেষলৈকে চাই, মই ডাঠি ক'ব পাৰিম যে আপুনি আপোনাৰ 80% ৰহস্য জীৱনৰ গম পাই গ'ল। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, লাইক শ্বেয়াৰ বাটন দবাওক আৰু ভিডিঅ'টি আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ। গতিকে আমাৰ লগত চাই থাকক। अपने पिता की प्रसन्नता का दाम अपने भाग्य से चुकाना हर व्यक्ति के बस की बात नहीं दाशराज नहीं, जो हो रहा है वो भाग्य रेखा के अनुसार ही हो रहा है। यदि हस्तिनापुर की राजगद्दी मेरे भाग्य में होती तो देवी सत्यवती की भाग्य रेखा उसका विरोध क्यों करती? भाग्य रेखाएं कभी एक दूसरे को नहीं काटती दाशराज, इसलिए मैं देवी सत्यवती की भाग्य रेखा को प्रणाम करता हूँ। আমাৰ হস্তৰেখাত কিছুমান ৰেখা আছে যি আমাৰ জীৱনটোক ভালদৰে বুজি পোৱাত, আমাৰ নিজকে ভালদৰে বুজি পোৱাত সহায় কৰে। সেই ৰেখাবোৰ কি জানেনে? জীৱন ৰেখা, মস্তিষ্ক ৰেখা, হৃদয় ৰেখা, বিবাহ ৰেখা, সন্তান ৰেখা, মণিবন্ধন ৰেখা, ভাগ্য ৰেখা, এম চাইন, এক্স চাইন আৰু ভি চাইন। জীৱন ৰেখা ইণ্ডেক্স ফিংগাৰ আৰু থাম্বৰ মাজৰ পৰা এই ৰেখাডাল ওলায়। যদি এই ৰেখাৰ লগত ভিতৰ ফালে কিছুমান আৰু সৰু সৰু ৰেখা ওলাইছে, তেন্তে আপোনাৰ জীৱনত এনে কোনোবা আছে যি আপোনাক বহুত ছাপোৰ্ট কৰে। হিন্দীত ডাইলগ এটা কয় নহয় যে হৰ ছাকচেছফুল পাৰ্চন কে পিছে কৈ না কৈ হে। তো আপুনি মানে সেই ছাকচেছফুল পাৰ্চন যাৰ পিছফালে কোনোবা নহয় কোনোবাৰ ছাপোৰ্ট আছে। মস্তিষ্ক ৰেখাৰ বিষয়ে জানো আহক। মস্তিষ্ক ৰেখাই আপোনাৰ জীৱন ৰেখাৰ ওচৰৰ পৰা ওলাব আৰু এই ৰেখাই আপোনাৰ মেমৰিৰ কথা বুজায়। মেমৰি মানে চিন্তা শক্তি, আপোনাৰ যিকোনো কথা মনত ৰখা শক্তি। গতিকে মেমৰিটো বহুত ষ্ট্ৰং হ'ব যদিহে সেই ৰেখাডাল এই ধৰণে থাকে আৰু আপুনি সৰুকালৰ কথাও বহুত মনত থাকি যাব। কিন্তু নৰ্মেলি আমাৰ মস্তিষ্ক ৰেখাডাল ইন জেনেৰেল এনেকুৱাহে পোৱা যায়। যদি জীৱন ৰেখা আৰু মস্তিষ্ক ৰেখাডাল এটা জেগাত গৈ লগ লাগে, তেন্তে সেই মানুহজনে যিকোনো কাম কৰোঁতে আনৰ উপদেশ লয়। কিন্তু কিছুমান মানুহৰ চাবচোন জীৱন ৰেখা আৰু মস্তিষ্ক ৰেখা ওচৰ চাপি নাথাকে, মানে লগ নাখায়, অকণমান আঁতৰি থাকে। তেনে মানুহবিলাক ছেল্ফ মেড হয়। নিজৰ কিবা কাম কৰিম বুলি ভাবিলে সেই কামটো তেখেতে আনৰ উপদেশ নোলোৱাকৈ কৰি ভাল পায় আৰু তেওঁ নিজে ভাবে যে সেই কামটো ভাল হ'লে তেওঁৱেই ফল পাব আৰু বেয়া হ'লে তেওঁৱেই ফল পাব। যদিহে এই মস্তিষ্ক ৰেখা আৰু জীৱন ৰেখাক এডাল সৰু ৰেখাই লগ লগায় বা মিল খুৱায়, তেন্তে মাজে সময়ে এওঁলোকে আনৰ উপদেশ লয়। হৃদয় ৰেখা কাক বোলে? হৃদয় ৰেখা হৈছে লিটল ফিংগাৰৰ তলৰ পৰা ওলোৱা ৰেখাডাল আৰু কাৰ্ভ বনাই এইডাল শনি পৰ্বতৰ ফালে যদি যায়, তেতিয়াহ'লে সেই মানুহজনে সকলো কামতে লাভ লোকচান বিচাৰি চায় বা যিকোনো ৰিলেশ্যনশ্বিপৰ পৰা এডভান্টেজ বিচাৰি চায়। যদি এই ৰেখাডাল বৃহস্পতি পৰ্বতৰ ফালে যায়, তেন্তে এওঁলোকে ভাল পালে কাৰোবাক মূল ভাৱ নকৰাকৈ ভাল পায়, সঁচা অন্তৰেৰে ভাল পায়। যদি হৃদয় ৰেখাডাল একদম কাৰ্ভ হৈছে, ইউ চাইন, আধা ইউ চাইনৰ নিচিনা হৈছে, তেতিয়াহ'লে আপোনাৰ জীৱনসাথীজন বহুত ধুনীয়া হয়। এতিয়া আহোঁ আমি জানো বিবাহ ৰেখাৰ বিষয়ে। লিটল ফিংগাৰ আৰু হৃদয় ৰেখাৰ মাজত এনেকুৱা সৰু ৰেখা যদি ওলায়, সেইডালক কয় বিবাহ ৰেখা বুলি। এই বিবাহ ৰেখাৰ পৰা আমি বিয়াৰ বয়স অনুমান কৰিব পাৰোঁ।
যদি এই ৰেখাডাল মাজলৈকে আহিছে তেন্তে 25ৰ পৰা 30ৰ ভিতৰত আপোনাৰ বিয়াৰ সিদ্ধান্ত আছে। যদি এই ৰেখাডাল হৃদয় ৰেখাৰ ওচৰ চাপে তেন্তে বিয়া সোনকালে হয়, মানে 20ৰ পৰা 25ৰ ভিতৰত হ'ব। যদি এই ৰেখাডাল লিটল ফিংগাৰৰ ফালে ওচৰ চাপে তেন্তে আপোনাৰ বিয়া দেৰিকৈ হ'ব, মানে 35-40ৰ ভিতৰত হ'ব বা 45ৰ ওচৰলৈকে হ'ব। যদি এনেকুৱা ৰেখা আপোনাৰ আছে য'ত বিবাহ ৰেখাৰ আশে পাশে সৰু সুৰা লাইন আছে তেতিয়াহ'লে আপোনাৰ অপজিট ছেক্সৰ প্ৰতি আকৰ্ষণ বুজায় বা আপোনাৰ এফেয়াৰ্ছ থকাও বুজায়। সন্তান ৰেখাৰ বিষয়ে জানো আহক। লিটল ফিংগাৰৰ তলত এই ৰেখাকেইডাল দেখা যায় আৰু ডাৰ্ক লাইন থাকিলে ল'ৰা হয় আৰু স্মল ফেট লাইন থাকিলে ছোৱালী হয়। মণিবন্ধন ৰেখাৰ বিষয়ে জানো আহক। হাতৰ তলত থাকে মণিবন্ধন ৰেখা। হাতৰ তলুৱাত থকা মণিবন্ধন ৰেখাডালে যদি কটাকটি নথকাকৈ থাকে তেতিয়াহ'লে আপোনাৰ ভাল স্বাস্থ্যক বুজায়, আৰু যদি কটাকটি থাকে বা ব্ৰেকআপ থাকে তেতিয়াহ'লে আপোনাৰ স্বাস্থ্যৰ অৱনতি হোৱা বুজায়। দ্বিতীয় মণিবন্ধন ৰেখা যদি আপোনাৰ হাতত থাকে আৰু নকটা নেমেলাকৈ থাকে তেতিয়াহ'লে বহুত সা সন্মান আপুনি লাভ কৰিব। কিছু ক্ষেত্ৰত তৃতীয় মণিবন্ধন ৰেখাও দেখিবলৈ পোৱা যায়। তৃতীয় মণিবন্ধন ৰেখাই আপোনাৰ ধন সম্পত্তিক বুজায়, মানে আপোনাৰ যথেষ্ট ধন সম্পত্তি হ'ব। এতিয়া আমি জানো আহক আমাৰ হস্তৰেখাৰ আটাইতকৈ ইম্পৰ্টেণ্ট ৰেখাডালৰ বিষয়ে। জানেনে আপুনি সেইডাল কি হয়? ভাগ্য ৰেখা। ভাগ্য ৰেখা হৈছে মণিবন্ধন ৰেখাৰ পৰা ওলোৱাই শনি পৰ্বতৰ ফালে যোৱা ৰেখাডাল। কিছুমানৰ ভাগ্য ৰেখাই জীৱন ৰেখাক টাচ কৰি যায় আৰু কিছুমানৰ চন্দ্ৰ পৰ্বতৰ ফালৰ পৰা ওলায়। এই ৰেখাই আপোনাৰ ভাগ্য ৰেখা আপোনাৰ ভাগ্য আপোনাৰ লগত আছেনে নাই এই কথা বুজায়। যদিহে হৃদয় ৰেখা আৰু মস্তিষ্ক ৰেখাই ভাগ্য ৰেখাক য'ত কাটে তাত এটা এম চাইন হয় তেন্তে এওঁলোক বহুত বুদ্ধিমান হয়, হাৰ্ডৱৰ্কিং হয় আৰু ভাগ্যয়ো তেওঁলোকক সহায় কৰে। যদি এইসকলে মনত কিবা ভাবি লৈছে যে এইটো সপোন আছে, তেওঁ সেই সপোনটো পূৰা কৰিব বিচাৰে, তেতিয়াহ'লে ভাগ্যই তেওঁক সাথ দিব। একেদৰে সেই এম চাইনটোক যদি আন এডাল ৰেখাই কাটি এক্স চাইনৰ নিচিনা কৰে, অৰ্থাৎ এক্স চাইনটো যদি আপোনাৰ মস্তিষ্ক ৰেখা আৰু হৃদয় ৰেখাৰ মাজত থাকে তেন্তে এনে মানুহৰ জীৱনত বহুত টকা পইচা আহে। যিটোৱে কাম কৰে তাত বহুত টকা পইচা পায়, বহুত লাক্সাৰিয়াছ লাইফ জীয়াই থাকে, মনৰ পচন্দৰ জেগাত যাত্ৰা কৰিব পাৰে, মনৰ পচন্দৰ গাড়ীত ঘূৰি ফুৰিব পাৰে, মনৰ পচন্দৰ সপোনৰ ঘৰ তেওঁ বনাব পাৰে, কিয়নো এওঁলোকৰ ভাগ্যই এওঁলোকক যথেষ্ট সহায় কৰে। মানুহেও এওঁলোকক বহুত ছাপোৰ্ট কৰে। এনেকুৱা মানুহে কোনোবা আইডিয়া যদি ভাবে বা কিবা এটা কাম কৰিবলৈ যদি প্লেনিং কৰে তেতিয়াহ'লে ওচৰৰ বন্ধু বান্ধৱ ভাই ভনী সকলোৱে তেওঁলোকক ছাপোৰ্ট কৰে। আৰু এই ক্ষেত্ৰত যদি জীৱন ৰেখাৰ কাষত এটা আপোনাৰ বন্ধ পৰ্বতো বনিছে তেতিয়াহ'লে সেইটো হৈছে আপোনাৰ মানি পৰ্বত, অৰ্থাৎ আপোনাৰ যথেষ্ট পইচা পাতি হাতত থাকিব। ভি শেপৰ বিষয়ে জানো আহক। হৃদয় ৰেখাৰ অন্তৰ ফালে, মানে আপোনাৰ বৃহস্পতি পৰ্বতৰ ফালে যদি হৃদয় ৰেখাডাল ফাটি ভিৰ নিচিনা হয় তেতিয়াহ'লে আপুনি খুব ভাগ্যৱান। আপোনাক ভাল বন্ধুৱে, আপোনাৰ বন্ধুসকল বহুত ভাল হ'ব, আপোনাৰ পৰিয়ালৰ মানুহসকল বহুত ভাল হ'ব, যি আপোনাক যথেষ্ট সহায় কৰিব। যদিহে আপোনাৰ হৃদয় ৰেখা, আপোনাৰ মস্তিষ্ক ৰেখা আৰু আপোনাৰ জীৱন ৰেখা প্ৰতিটোৱে অন্তৰ ফালে ভি চাইন কৰিছে তেতিয়াহ'লে আপোনাৰ ফৰেন ট্ৰেভেল লিখা আছে। গতিকে বন্ধুসকল, আপোনালোকে হস্তৰেখাৰ বিষয়ে এই ভিডিঅ'টিৰ পৰা কি গম পালে, বা আপোনাৰ হাতত কিবা বিশেষ ৰেখা দেখিছে নেকি, বা আপোনাৰ হাতৰ কোনোবা ৰেখা
ব্ৰকেন আছে নেকি মোক জনাব আৰু এই ভিডিঅ'টিৰ তলত কমেণ্ট ছেকশ্যনত গৈ আপুনি আপোনাৰ হস্তৰেখাৰ বিষয়ে কমেণ্ট কৰিব জীৱন ৰেখা ভাগ্য ৰেখা মস্তিষ্ক ৰেখা আৰু হৃদয় ৰেখা ইয়াত কাৰোবাৰ কটাকটি আছে নেকি চাওকচোন নিজৰ হাতখন যদি আছে মোক তলত কমেণ্ট কৰক